তুমি ক'ত আছা? Where are you? তেওঁ কোন? Who is he? তেওঁ তোমাৰ দেউতা নেকি? Is he your father? তোমাৰ দেউতাই কি কৰে? What is your father? তোমাৰ মায়ে কি কৰে? What is your mother? তুমি অকলে আছা নেকি? Are you alone? ওকে, তুমি অকলে কিয় আছা? Why are you alone? তোমাৰ লগত কোন আছে? Who is with you? তুমি তাত কিয় আছা? কিয় আছা? Why are you there? মোৰ মোবাইলটো ক'ত? Where is my mobile? এইটো তোমাৰ মোবাইল নেকি? Is it your mobile? তুমি কেতিয়া যাবা? When will you go? তুমি কেতিয়া আহিবা? When will you come? তুমি গাড়ী কেতিয়া কিনিবা? When will you buy a car? তুমি মোলৈ কেতিয়া ফোন কৰিবা? When will you call me? তুমি মোক কেতিয়া খবৰ দিবা? When will you inform me? তুমি জানানে তাই কেতিয়া আহিব? Do you know when will she come? When she will come? তুমি জানানে তাই কেতিয়া যাব? Do you know when she will go? তুমি কেতিয়াবা আগ্ৰালৈ গৈছানে? Have you ever been to Agra? তুমি কিমান দিন ধৰি দিল্লীত আছা? How long have you been at Delhi? ইন দিল্লী। তুমি ইউএছত কিমান দিন ধৰি আছা? How long have you been in USA? তোমাৰ ওচৰত গাড়ীখন থকা কিমান দিন হ'ল? How long have you had this car? তুমি কাপোৰ ধুব লাগিব নেকি? Do you have to wash the clothes? তুমি বজাৰলৈ যাব লাগিব নেকি? Do you have to go to market? তুমি ভাত ৰান্ধিব লাগিব নেকি? Do you have to cook food? তুমি ভাত ৰান্ধিব লগা হৈছিল নেকি? Did you have to cook food? তোমাৰ বজাৰলৈ যাব লগা আছিল নেকি? Did you have to go to market? তোমাৰ গাড়ীখন ধুব লগা আছিল নেকি? Did you have to wash the car? তোমাৰ ৰুমটো মচিব লগা আছিল নেকি? Did you have to mop the floor? মপ দা ফ্ল'ৰ বা মপ দা ৰুম যিয়ে কোৱা। অ'কে অ'কে। তাৰপিছত কোৱা, মই কলৈ যোৱা উচিত? Where should I go? মই কিয় যোৱা উচিত? Why should I go? মই কিয় কিতাপখন পঢ়া উচিত? Why should I read the book? মই কি কৰা উচিত? What should I do? তেওঁ এজন ডক্তৰ নেকি? Is he a doctor? তেওঁ এজন শিক্ষক নেকি? Is he teacher? Is he a teacher? তাই তোমাৰ বান্ধৱী নেকি? Is she your friend? তুমি ঘৰত অকলে আছিলা নেকি? Were you alone at home? তুমি স্কুলত আছিলা নেকি? Were you at school? তেওঁ এজন ডক্তৰ আছিল নেকি? Was he a doctor? তুমি স্কুললৈ যোৱা নে? Do you go to school? সি সদায় পঢ়েনে? Does he read every day? সি সদায় খেলেনে? Does he plays every day? প্লে ডাজৰ লগত প্লেজ নহয়, ৰিমেম্বাৰ। অ'কে, সিহঁতি সদায় সাঁতোৰেনে? Do they swim every day? তাই ভাত ৰান্ধিছিল নে? Did she cook food? তাই কাপোৰ ধুইছিল নে? Did she wash the clothes? তুমি চিঠিখন লিখিছিলানে? Did you write the letter? তুমি ভাত ৰান্ধি আছা নেকি? Are you cooking food? তুমি ঘৰত আছা নেকি? Are you at home? সি অফিচত আছে নেকি? Is he at office? সি মাকৰ লগত আছে নেকি?
Is he with her mother? তোমাৰ গাড়ী আছেনে? Do you have a car? তোমাৰ চাইকেল আছেনে? Do you have a bicycle? তোমাৰ কিতাপ আছেনে? Do you have books? তোমাৰ মোবাইল আছেনে? Do you have mobile? Do you have a mobile phone? Okay. তাৰপিছত কওক তোমাৰ কিতাপ নাই নেকি? Don't you have book? তোমাৰ গাড়ী নাই নেকি? Don't you have car? তোমাৰ ঘৰ নাই নেকি? Don't you have your shelter? তোমাৰ মোবাইল আছিল নে? Did you have a mobile? তোমাৰ কিতাপ আছিল নে? Did you have a book? তোমাৰ মোবাইল নাছিল নেকি? Didn't you have a mobile phone? তোমাৰ লেপটপ আছেনে? Do you have a laptop? তাইৰ বন্ধু নাই নেকি? Doesn't she have a friend? তুমি ভাগৰুৱা নেকি? Are you tired? তাই পাগল নেকি? Is she a mad? তুমি মূৰ্খ নেকি? Are you fool? তুমি লিখি আছিলা নেকি? Were you writing? সি তোমাক বুজাই আছিল নেকি? Was she understanding you? And no, sir. সেইটো নহয়। Was he making you understand him? সি তোমাক কন্দুৱাই আছিল নেকি? Was he making you cry? তুমি তাইলৈ কেতিয়া ফোন কৰা? When do you call her? তুমি তাইলৈ কিয় ফোন কৰা? Why do you call her? তুমি ক'ত শুই আছা? Where are you sleeping? তুমি কাৰ লগত আছা? With whom are you? তুমি কামটো কিয় শেষ কৰিলা? Why have you finished the work? তুমি কামটো কেনেকৈ শেষ কৰিলা? How have you finished the work? তুমি কামটো ক'ত শেষ কৰিলা? Where have you finished the work? তুমি এই কলেজখনত 2020 চনৰ পৰা পঢ়ি আছা নেকি? Have you been studying in this college since 2020? তাই তোমাক কেনেকৈ সহায় কৰিব? How will he help you? মই তালৈ কেনেকৈ যাম? How will I go there? মই তোমাক কেনেকৈ বুজাম? How will I make you understand? তুমি কিমান দিন ধৰি শ্বিলঙত আছা? How long have you been in Shillong? তুমি কিমান দিন ধৰি এই কোম্পানীটোত আছা? How long have you been in this company? তোমাৰ ওচৰত এই কিতাপখন থকা কিমান দিন হ'ল? How long have you had this book? তুমি দিল্লীলৈ কিমান বাৰ গৈছা? How many times have you been to Delhi?